নমস্কাৰ সকলোকে, মোৰ অন্যতা ব্লগলৈ স্বাগতম জনাইছোঁ। আজি আমি ওলাইছোঁ সৰফুক গৰখীয়া গোঁসাই থানলৈ বুলি, কিয়নো আমাৰ টিকলিজনী একেবাৰে টিকলি থাকোঁতে, তাই এবছৰ থাকোঁতে অকণমান গাটো বেয়া আছিল, আমি তাতে সোমাইছিলোঁ আৰু তেতিয়া আইতাকে তাইৰ কাৰণে আগ কৰি থৈছিল যে আমি পিছলৈ আৰু এবাৰ আহিম, আৰু তাকে তাৰ কাৰণে আজি আমি যাবৰ কাৰণে ওলাইছোঁ। বলক তেতিয়াহ'লে আজি যাওঁ। আমি গাড়ীত বহিলোঁ আৰু, এয়া ঋতুৰ মাকো যাব আমাৰ লগত আৰু এয়া শাহুমা, আমি গোটেইকেইটা ওলাইছোঁ আৰু ভাল লাগিছে। বহুত দিনীয়া মনৰ আশা এটা পূৰণ হ'বলৈ গৈ আছে। তাৰপাছতে এয়া আমি পালোহি আৰু মেইন টাউন। তাৰপাছতে ধুনীয়া ধুনীয়া সেউজীয়া গছবিলাক চাৰিওফালে চাই চাই আমি আগবাঢ়ি গৈছোঁ। তাৰপাছতে আমি ভৰাই ল'লোঁ তেল, আৰু মেইন বস্তুটোতো তেলেই আৰু। তাৰপাছতে আমি গৈ গৈ এয়া আমি পালোহি সৰভোগত গৰখীয়া গোঁসাই থান, আৰু খুব ভাল লাগিছে পৰিৱেশটো চাৰিওফালৰ। গোঁসাই আমাক মাতিছে বহুত দিনৰ মূৰত, আজি 7 বছৰৰ পিছত আৰু আহিছোঁ। সেইটো কাৰণে খুব আমাৰ মাহঁতো খুব সুখী, মানে আহি সকলোৱে এয়া মোক হাত ধুই লৈছে আৰু, যিটো সকলো সুবিধা আছে, ধুনীয়া সুবিধা আছে। আমি সোমাই গ'লোঁ এয়া ভিতৰলৈ বুলি প্ৰথমতে ভাবিলোঁ চাকি গছেই জ্বলাই লওঁ। সকলোৱে চাকিবিলাক জ্বলাইছে আৰু ধুনীয়া সময়ত আমি গৈ পাইছোঁগৈ, খুব ভাল লাগিছে সময়খিনি। আৰু তাৰপাছতে আমি চাকি জ্বলালোঁ, চাকি জ্বলাই মেলি আমি ভাবিছোঁ তাৰপাছত শৰাইখন দিম আৰু। শৰাইখন ঠিক কৰিবলৈ লৈছোঁ ঘৰত, আমি শুকানকৈও লৈ গৈছোঁ আৰু তিতাকৈও লৈ গৈছোঁ, দুইখনেই লৈ গৈছোঁ। শুকানখিনি দি দিম, তেতিয়া তেওঁলোকে পিছলৈ থৈ দিব পাৰিব আৰু তিতাখন এতিয়া দি মিলাই দিব পাৰিব, যিহেতু বহুত ৰাইজে খায় একেলগে। তো সেইটো কাৰণে আমি তাৰপিছতে সেৱা কৰিলোঁ। সেৱা কৰি আমি তাতে বহিবলৈ কি ধুনীয়াকৈ দিছে দেখিছেনে, আমিও তাতে ধুনীয়াকৈ বহিলোঁ। চাৰিওফালে মানুহৰ মানে সমাগম আৰু, ইমান ভাল লাগিছে ন বহি, মানে এনেকুৱা লাগিছে যেন ভাগৰ লগা নাই আৰু, দিনটো যেন বহিয়ে থাকিম তেনেকুৱা লাগিছে আৰু। ধুনীয়াকৈ আমি প্ৰসাদ চসাদ ল'লোঁ, তাৰপাছত যিখন শৰাই আমি দিছিলোঁ তাতে আকৌ আমাক অলপ প্ৰসাদ খুৱাই দিছে। তাৰপাছত আমি আকৌ গ'লোঁ এইফালে, ধুনীয়া ধুনীয়া গছবিলাকত গামোচাবিলাক বান্ধিছে আৰু মানুহে আচলতে কয় আৰু ইয়াতে গামোচা বান্ধিলে বোলে মনৰ কামনা সিদ্ধি হয়, হয়তো হয় চাগে সকলোৰে। তো সেয়েহে সকলোৱে বান্ধিছে আৰু আমিও বান্ধিলোঁ। বান্ধিলোঁ মানে আমি পাছফালে এজোপা বৰগছ আছে, আমি তালৈকে বান্ধিম বুলি ওলাই গৈছোঁ আৰু। এয়া ঋতুৰ মাকেও বান্ধিলে, মোৰ শাহুমায়েও বান্ধিলে, আমাৰ মায়েতো আৰু কৰিয়ে থৈছিলে, আগ কৰি থৈছিলে নাতিনীয়ে কৰিলে, সেইফালে পুতেক আৰু মাকে মিলি বান্ধিলে। তাৰপাছতে আমিও দুয়োজন মিলি বান্ধিলোঁ। আচলতে বিশেষ তেনেকুৱা কোনো কামনা নাই, ঘৰখন ভালে থাকক তাৰেই কামনা। এনেকৈ আমি বান্ধিলোঁ আৰু, বান্ধি মেলি খুব ভাল লাগিছে সঁচাকৈ। এনেকুৱা মানে মাজে মাজে এনেকুৱা পৰিৱেশবিলাক গৈ থাকিলে আচলতে মানুহৰ মনটো বহুত পবিত্ৰ হৈ যায়। তাৰপিছত আমি ভোগৰ কাৰণে গৈছোঁ, এই আমি ভোগৰ কাৰণে লাইন পাতি আছোঁ। আচলতে আনকালে যদি ভোগ খায় তেতিয়াহ'লে আপুনি আগতীয়াকৈ কুপন কাটিব লাগিব 40 টকাকৈ লয়, আৰু কিন্তু আজি এই 40 টকীয়া কুপন আমি তাকো পইচা ভৰিবলগীয়া হোৱা নাই, কিয়নো বেলেগে ভোগ দিছিলে, সেইটো কাৰণে আজি আমাৰ পৰা পইচা নল'লে। তো আমি এয়া সোমাই গ'লোঁ ধুনীয়াকৈ, একদম ডিচিপ্লিন, সকলো একদম ধুনীয়াকৈ সজাই দিছে কাঁহী চাহী, কি ধুনীয়াকৈ প্ৰসাদ খালোঁ আমি, ভোগ সকলোবিলাক খাই মেলি আমি সকলোৱে বহিছোঁ। এনেকুৱা লাগিছে যে দিনটো বহিয়ে থাকিম, ইমান ধুনীয়া চাৰিওফালে সেউজীয়া পৰিৱেশ, সঁচাকৈ মানে কি ক'ম আৰু সৰভোগৰ কথা। সৰভোগ অৰ্থ মই কি নাজানো, কিন্তু সঁচাকৈ বৰ ভাল লাগিছে দেই। এয়া আমি আৰু ঘৰমুৱা হ'লোঁ, এতিয়া আজিলৈ অহোঁ, বাই বাই।